এইজন চিনি পাইছে চাগে বিয়াটো কি আছিলে ফাইনেলি এতিয়া আমি গুৱাহাটী বাই বাই ক'ব লাগে আৰু গুৱাহাটী ৰাতিপুৱা মোৰ লেট হৈ গ'ল উঠা সেইকাৰণে ভিডিঅ' শ্বুট কৰা নহ'ল ফাইনেলি এতিয়া হেলমেট এটা কিনিব গৈছিলোঁ সেইটো হেলমেটটো কৈছিলোঁ যে ল'ম কালি ল'ব নোৱাৰিলোঁ আজি ল'লোঁ তেতিয়া ওলাই যাম আৰু ৰঙিয়াৰ পৰা ইয়াৰ পৰা 400 কিলোমিটাৰ আছে শিলিগুৰি যাম আৰু ৰাস্তাত বাকী চিনবিলাক দেখাই থাকিম আৰু চাই থাকক আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো ধামাকা শ্বেয়াৰ কৰি দিব লেলা চাওক দুইজনৰ লাগেজ বেগ চব বান্ধি দিলোঁ এইফালে লেলা আৰু ফাইনেলি সেইটো হেলমেট কিনি ল'লোঁ মই পূৰা মেটেল ব্লেক কি খবৰ ৱেলকাম বেক টু মাই চেনেল RAEES উইথ নিউ ব্লগ ভিডিঅ' আৰু কালি এপিছ'ডটো যোনে চোৱা নাই চাই ল'ব আৰু এতিয়া বৰ্তমান আছোঁ ৰঙিয়া গুৱাহাটীক বাই বাই কৰিলোঁ তাত শ্বৰ্ট ল'ব নোৱাৰিলোঁ কাৰণ লেট হৈ গৈছিলে বৰ্তমান ৰঙিয়া আছোঁ ইয়াৰ পৰা লগৰজনত যোনজন পিলিয়ন বহিব মোৰ পিছফালে মুন তাক লগ পাই গ'লোঁ আৰু বাকী ইয়াৰ পৰা ধুনীয়াকৈ জাৰ্ণিটো ষ্টাৰ্ট কৰিম আৰু ভিডিঅ'টো পূৰা ধামাকা শ্বেয়াৰ কৰি দিব আৰু বহুত মানে কি ক'ম আৰু বহুত এক্সাইটেড নাৰ্ভাছ চব যিয়ে নহওক ভিডিঅ'টো পূৰা শ্বেয়াৰ কৰি দিব আৰু ইয়াৰ পৰা এতিয়া ওলাম গ'লে চবচে ফাৰ্ষ্ট আমাৰ কামটো তেল ফুল কৰিব লাগিব তাৰপিছত ধুনীয়াকৈ ওলাই যাম ফাৰ্ষ্ট ব্ৰেক ডাইৰেক্ট বৰপেটাত আৰু ইয়াত এতিয়া ভাত খাই লওঁ ভাত খাই পেলাই তাৰপিছত ওলাম আৰু কিমান কিলোমিটাৰ আছে ইয়াৰ পৰা মোৰ 300 কিলোমিটাৰ পূৰা কৰিব লাগিব আৰু টাইম হৈ আছে এতিয়া 12 বাজিছে একো নাই বহুত সোনকালে পাই যাম হ'ব 12টামান ফোন কৰিলা তুমি এতিয়ালৈকে খাই আছোঁ ভাত বোলে খোৱাটো মানে ফিটনেছ গ'ল পাৰমে ভাতটো খাই লওঁ চবচে আগত ভাত খাই পেলাই তাৰপিছত ওলাই যাম লগ পাইছোঁ ভাত খাই পেলাই লগ পাইছোঁ আৰু শ্বেয়াৰ কৰি দিব চবেই দেই খোৱা হৈ গ'ল কমপ্লিট আৰু বঢ়িয়া খানা বনাইছে এইখনত ডেকা হোটেল বৰপেটাত আৰু এইফালে লেলা আছে বেগটো অলপ ঠিককৈ ভালকৈ বান্ধিম এইফালে আৰু ফুল ছেট অলপ ৰেষ্ট লৈ ল'লোঁ আধা ঘণ্টামান হৈ গ'ল তো ওলাই যাম আৰু এতিয়া ডাইৰেক্ট আৰু এতিয়া 1টামান বাজি গ'ল নলবাৰী ৰাস্তাত বাকী যিমান শ্বৰ্ট দেখাম আৰু বাকী খানা হৈ গ'ল আৰু ব'লক পালোঁ এতিয়া গম পাই নাপায় বঙাইগাঁও পাই গ'লোঁ বঙাইগাঁৱৰ পৰা এতিয়া আৰু 270 কিলোমিটাৰমান আছে পাই যাম বাকী নাজাৰটো চাওক কি বঢ়িয়া এইফালে আমাৰ আছে মুন ভাই কিবা এটা কৈ দিব নেকি ধুই পোৱা নাই কেনেকুৱা লাগি আছে মজা না বাছ পিছৰাতে অলপ আছে বাৰু বিষাব আৰু একো নাই कोई बात नहीं हो जाएगा तो यार आसो लीला से इफाले कुछ पाने के लिए कुछ खोना पड़ता है भाई तो यार आसे लीला को अलग रेस्ट दे दिलू बाकी अलपमान रिफ्रेशमेंट और यार फार्स्ट टाइम की कब और फार्स्ट टाइम न इमान लंग जार्नी तो बेसि किलोमीटर हे नकरूँ आज शिलिगुड़ी जाम शिलिगुड़ी गई रई दिम बाकी बढ़िया चकाचक और लाइक कर शेयर कर और एकदम माने गोटे ढिंग मानुहे गम पाब लगे और ढिंग पा लड़ाजन ओलाई गई मुम्बाई राइड फार्स्ट टाइम बाइकत तो फाइनेली बिलिव हुआ ना और निजरे बिलिव हुआ ना आजिलेके माने एतियालेके मैं अসমक जिमान बार बाय बाय करिसु बाय बाय दिसु न হয় ट्रेनत নহয় फ्लाइटत एबार फार्स्ट टाइम लेला लगत बाय बाय असम करिसु एतिया बर्तमान आसो आमी वेस्ट बेंगलत और वेस्ट बेंगलत सोमाई गलो और जेतिया माने वेस्ट बेंगलत सोमाइसु न रियली निजर बिलिव हुआ নাই बाय बाय अहम कोटी लाल হৈ গল यार सोना कलर तो सोना की वस्तु कोटी बाकी एक्सपीरियंस बढ़िया मजे लो और खूब धमाका शेयर कर देना भाई लोग एकदम दबा के शेयर करो साइड ऑफ वीडियो तो रोड तो एक सेकेंड रोड किन्तु क्लास रोड क्लास ए आगत ए जोनटो साइडे पा आइसु तात माने शॉर्ट लो पाहरि गलो तात जिमानटो रोड आसिले जोनटो रोड आसिले एकदम क्लासी दिदिलो इफाले लीला रेस লৈ আছে बाकी माने बहुत हिट होइसे एकने बहुत किलोमीटर बहुत आइसु आरो इफाले मन बहि আছে ओ भाई ओय की हल বহি আছা কিয় মিস কৈছা নেকি গাওক নে কি হল নাই মিস নহয় মিস তো দূৰৰ কথা ভাবি আছো পিছফালৰ কোটিখিনি কাটি পেলাই থৈ যাওঁ কোটিটো ইয়াত থৈ যাওঁ ও ভাই কি কথা কোৱা খুলি পেলাই থৈ যাওঁ নতুনকৈ শিলিগুড়িত এটা লগাই ল'ম নে কি কোৱা পোৱা যায় ছেকেণ্ড হেণ্ড পোৱা যায় 300 টকাত আছিলে লাষ্ট ব্ৰেক
লাষ্ট ব্ৰেক আৰু সেইখিনিতে কমপ্লিট হ'ল এতিয়া ওলাই দিম আৰু এইখিনিৰ পৰা ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली ফাইনেলি পাম আৰু শিলিগুৰি 100 কিলোমিটাৰ আছে কিন্তু ইয়াতে স্কেম এটা হৈ গ'ল মানে ৱেষ্ট বেংগলত সোমোৱাৰ পিছত অলপ পিছতেই এটা ছিগনেল পৰিছে মানে ৰেড গ্ৰীণ ছিগনেলে হৈ আছিলে আমাৰ বাইকখন সোমাই দিওঁতেও ৰেড হ'ল আৰু বাইকখন পূৰা মানে স্পীডত আছিলে তাৰপিছত মানে ওলাই আহিলোঁ ওলাই অহাৰ পিছত আৰু চব মানুহ ওলাই আহিছে তাৰপিছত আমি দুজনে কথাও পাতিছোঁ মুনে মই কথা পাতিছোঁ যে ৰেড ছিগনেলত মানুহ কিয় গৈ আছে কাৰণ কোনো মানুহ নাই একো ভিৰ নাই এইফালৰ পৰা ৰাস্তাত মানুহ নাই আমি ডাইৰেক্ট চিধাকৈ ওলাই আহিছোঁ তাৰপিছত আগৰ যোনটো কমচে কম আৰু 5 মিনিট 10 মিনিট অহাৰ পিছত এইটো ট্ৰেফিক যোনটো ছেকেণ্ড পইণ্ট পাইছোঁ তাত পইণ্টত আমাক ছিগনেল দিছে ছাইডত যাব দিছে কিয় ছাইডত গৈছে তহঁতে সেইটো ট্ৰেফিক ৰুলত মানা নাছিলি সোমাই আহিছ আৰু সেই তাৰপৰা ফোন কৰি মানে কৈ দিলে তাৰপিছত ক'লোঁ এনে কথা চব মানুহটো গুচিয়ে গ'ল আৰু আমাৰ বাইক স্পীডত আছিলে তাৰপিছত আমি সোমাই দিলোঁ যিয়ে নহওক পুলিচে ধৰিছে তাত কিবা এটা দিয়ে গুচি আহিলোঁ আৰু বাদ দিয়ক কিমান সিহঁতে ফাইন চাইন দেখাই কিবা কিবি কৈ আছে আৰু মানে পূৰা কনফিডেঞ্চত কথা কৈছিলোঁ এনেকৈ টুৰিঙত গৈ আছোঁ বাগেৰা একো কোৱা নাই এৰি দিলে আৰু কিবা এটা দিলোঁ এৰি দিলে যিয়ে নহওক ভুল আমাৰো আছিল বুলি তেনেকৈ ক'ব নোৱাৰোঁ কাৰণ পূৰা স্পীডত ৰেড ছিগনেল মাৰি দিছোঁ ওলাই আহিলোঁ তো যিয়ে নহওক একো নহয় বাকী বঢ়িয়া এইফালে আমাৰ আশিক ভাই তুমি যে কৈছিলা পায় বোলে কি বস্তু কটি কি হ'ল বোলে পায় কটি পাবা 300ত পাবা হোলচেল মাৰ্কেট আছে নাই তাত পাই যাব ন আচ্ছা তাত পাই যাব তো যিয়ে নহওক গাইজ চাই থাকক আৰু ৰাতি এতিয়া ৰাস্তা শ্বৰ্ট ল'ব নোৱাৰোঁ চব পূৰা ৰাতি হৈ গ'ল আন্ধাৰ তো তাত শিলিগুৰিকৈ ডাইৰেক্ট হোটেল লৈ পেলাই লগ পাম ধুনীয়াকৈ ফ্ৰেছ হৈ পেলাই লগ পাম আৰু পিছ करे जो झकझोरी क्यों ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगह ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे তো গাইজ ফাইনেলি আহি পাই গ'লোঁ ৰুম আৰু ৰুমটো বহুত ৰাতি হৈ গ'ল কাৰণ লেট হৈছে কাৰণ ওৱান ৱে আছিলে বহুতখিনি শিলিগুৰিৰ পৰা বহুতখিনি আগত মানে ওৱান ৱে আছিলে ৰাস্তা বেয়া আছিলে সেইকাৰণে বেছি লেট হৈ গ'ল তো সেইকাৰণে কাইলৈ বহুত সোনকালে ওলাব লাগিব তো বাকী ৰুম লৈ ল'লোঁ ইয়াতে যেন তেন ৰুম লৈ লৈছোঁ আৰু ৰুমটো ইমান ভাল নহয় ৰ'ব ৰুমটো আপোনালোকক দেখাই দি আছোঁ এইফালে আছে টেবুল এইফালে আছে দুখন বেড আছে কাৰণ আমি দুজন আছোঁ দুখন বেড থকা লৈ লৈছোঁ অনলি ৰুমটো ইমান দাম নহয় 800 অনলি ধুমিন্দাছকৈ ল'ব পাৰে শৰ্মা লজ বুলি আছে 800ত ধুনীয়াকৈ পাই গ'লোঁ দুখন বেড ইয়াত ব্লেংকেট চেংকেট দি দিছে বাকী বেগ চেগ ইয়াত এতিয়ালৈকে আমি ছেটেল কৰা নাই আৰু ইয়াতে টেবুল আছে ইয়াতে আইনাখন আছে আৰু এইফালে বাথৰুম তো ৰুমটো ঠিকেই আছে আৰু যেন তেন আৰু তো একো কেছ নাই ধুনীয়াকৈ পাই গৈছোঁ ৰাস্তাত একো ভেজাল হোৱা নাই এবাৰ পুলিচে পাইছে আৰু সেইটো আৰু মেনেজ কৰি আহি গ'লোঁ আৰু বাকী কোনো প্ৰব্লেম নাই তো ইয়াতে আইডেণ্টি দি পেলাই লিখি পেলাই আৰু আজি ধুনীয়াকৈ এডিট কৰিম এতিয়া কালি ভিডিঅ'টো যোনটো আপলোড হৈ গ'ল আৰু থেংক ইউ ছ' মাছ এদিনতে 50 লাইকছ কমপ্লিট কৰি দিছে তো আৰু আজি ভিডিঅ'টো ইমানলৈকে চালে যেতিয়া যোনে নতুন চাই আছে ছাবস্ক্ৰাইব কৰি দিবা বহুতে ভিডিঅ' চাই গুচি যায় চেনেল ছাবস্ক্ৰাইব নকৰে তো নাপাহৰিবা ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো লাইক কৰি দিবা আৰু শ্বেয়াৰ আৰু কি ক'ম আপোনালোকক ইমান ছাপোৰ্ট মৰম ভাল পোৱা দিয়াৰ কাৰণে থেংক ইউ ছ' মাছ তো আজিলৈকে ইমানেই কাইলৈ আৰু এটা ব্ৰেণ্ড নিউ এপিচডতে লগ পাম জয় অসম